आधा कुआ काहिनी आधा गुआ रागिनी असे बुकु जुरी जो तो माने धुमुहा होता खाजा कुरुआ हने कुली जाबी दारी जातो नाट बातो ते रोई नौजोहार साने किलोई उसा होर जोनाली होई रुआना কথাকিটাত বাৰু তাই এনেকৈ লাগি থাকিব লাগেনে মইতো একো বেলেগ ভাবি কথাবোৰ কোৱা নাছিলোঁ তুমি মোৰ বাবে যেনেকুৱা তাই মোৰ বাবে তেনেকুৱাই প্ৰব্লেম মোৰ এইকাৰণে হোৱা নাই যে আপুনি এইবোৰ মোৰ বাবে কৰিছে প্ৰব্লেম মোৰ এইকাৰণে হৈছে যে এইবোৰ আপুনি তাইক কোৱা মতেহে কৰিছে মোৰ কথাত বিশ্বাস নহয় আপোনাৰ এইখন ঘৰত মোৰ সময় বা মোৰ কথাৰ কোনো গুৰুত্ব নাই বুলি মই জানো মা তোমাক কোনে কৈছে এইবোৰ কথা আমাৰ ঘৰত তোমাক কোনে গুৰুত্ব নিদিয়ে কিছুমান কথা নকলেও বুজি পোৱা যায় মা সেইকাৰণে মই এটা সিদ্ধান্ত লৈছো কি সিদ্ধান্ত ডিভৰ্চ কথাবোৰ গৈ যে এনেকুৱা হ'বগৈ তুমি ভাবিছিলানে এইবোৰ কথা কেনেকৈ ভাবিব পাৰি কোৱা আৰু এটা কথা কি জানানে কাজিয়াখন হোৱাৰে পৰা মা বহুত চিন্তিত হৈ আছিলে তুমি অমিক কথাবোৰ বুজাবা কিমান বুজাম আৰু তাইক ইমান দিনেতো বুজাই আছিলোঁ তাই জানো বুজিলে সেইবুলি এনেকৈ ঘৰখন ভাঙি যাবলৈ দিব নোৱাৰি নহয় বুজাব লাগিব আৰু সিহঁতো বুজিব লাগিব তুমি চিন্তা নকৰিবা ভগৱানৰ ওপৰত বিশ্বাস ৰাখা মা চাহকাপ লৈ আহোঁ নেকি নাই নালাগে তুমি নহ'লে এবাৰ অমিৰ ওচৰৰ পৰাই অহা কিছু হ'ব মা
তুমি মোক ইয়ালে কিয় আনিছ মই বুজি পাইছো। বুজি পাইছ যদি বুজাৰ দৰে কামবোৰ কৰ। মই কি বুজিব লাগে? তাই সিদ্ধান্ত লৈছে যেতিয়া মোৰ কবলগা একো নাই। তই নিজৰ জেদটোতে ধৰি থাকিলে কেনেকৈ হ'ব? তই এবাৰ তাইক চৰি কৈ চাচোন, দেখিবি সকলোবোৰ ঠিক হৈ যাব। মই কিয় চৰি ক'ব লাগে বাইদেউ? সংসাৰখন ভালে ৰখাৰ স্বাৰ্থত। এনেকুৱা এখন সংসাৰ ধৰি ৰখাৰ মোৰ অলপো মন নাই। এওঁৰ লগত সংসাৰ কৰাতকৈ মই অকলে থাকিলে বেছি সুখী হ'ম। অমি, ৰ'বাচোন অমি, মোক যাবলৈ দিয়ক বাইদেউ। অকৰামি নকৰিবাচোন। অকৰামি মই কৰা নাই, মই ভাবি চিন্তি সিদ্ধান্ত লৈছো। সেইটো শুদ্ধ সিদ্ধান্ত নহয় তোমাৰ। এয়া ভুল শুদ্ধ বিচাৰ কৰি থকাৰ সময় নহয়। অলপ বুজিবলৈ চেষ্টা কৰাচোন। মা, মই যাওঁ। সকলোৰে লগত অহা ছোৱালীজনী এতিয়া অকলে যাবলৈ ওলাইছা? হয়তো ভাগ্যত এয়াই লিখা আছিল। আমি নিজৰ ভাগ্য নিজেই লিখিব লাগিব অমি। তোমাক মই বেছিদিন পোৱা নাই যদিও এইখিনি সময়ৰ ভিতৰতে বুজিছো যে তুমি ভাগ্যক জীয়াই থকা ছোৱালী নহয়। কথাবোৰ আকৌ এবাৰ ভাবি চোৱাচোন অমি। মই ভাবি চিন্তিয়ে যাবলৈ ওলাইছো আৰু মোক ৰ'বলৈ নক'ব মা। মা বুলি ভাবি চাই যেতিয়া এই মানুহজনীৰ কথা ভাবিতো সিদ্ধান্তটো সলনি কৰা। আপোনাৰ মৰমেৰে মই গোটেই জীৱনটো চলাই নিব নোৱাৰিম যে মা, সেইকাৰণে আপোনাৰ অবাধ্য হ'বলৈ মই বাধ্য হৈছো। আশা কৰোঁ আপুনি বুজিব। মিছাতে মোক আৰু ৰখাবলৈ চেষ্টা কৰি আপুনি কষ্ট কৰিব নালাগে। যা। তই কি ভাবি এনেকুৱা এটা সিদ্ধান্ত ল'লি? আৰু তই ভাবিছ নেকি যে তই লোৱা প্ৰত্যেকটো সিদ্ধান্তই শুদ্ধ? শুদ্ধ অশুদ্ধৰ কথা চিন্তা কৰি এই সিদ্ধান্ত লোৱা নাই। এইখন সংসাৰ চলোৱাটো অসম্ভৱ কথা। তাইৰ ডিচিজনক মই বাধা নিদিওঁ। এই সংসাৰখন যিমানে ধৰি বান্ধি নাৰাখ কিয় কোনোদিন সুখৰ হ'ব নোৱাৰে। এবাৰ মনত যেতিয়া সন্দেহ সোমাইছে সেই সন্দেহটো কেতিয়াও আঁতৰাব নোৱাৰি। গতিকে মনত সন্দেহ ৰাখি থকাতকৈ আঁতৰি থকাই ভাল। তোমাজাক আহি ঘৰখন যে জোকাৰি যাব মই জানিছিলোৱেই, কিন্তু এনেকৈ যে তাইক উৰুৱাই লৈ যাব মই কোনো দিন ভবা নাছিলো। তোমালোকৰ মাজতো যদি কিবা কথাত কেতিয়াবা কাজিয়া হয় তেনেহ'লে এনেকুৱা সিদ্ধান্ত নল'বা দেই। মা, তোমালোক মোৰ বোৱাৰী নহয়, মোৰ ছোৱালীৰ দৰে। তুমি কি ভাবি এইটো সিদ্ধান্ত ল'লা?
ইয়ার পিছত কি হব পারে তুমি এবার ভাবি চাইছানে? নাই ভাবা, বর্তমান সময়ত মোর কারণে যেটু ভাল যেন লাগিল মই সেয়াই করব। চোয়া মাজনী, হাজবেন্ড ওয়াইফর মাজত কিবা খুঁটখাট লাগিব পারে, কিন্তু সম্পর্ক এটা গঢ় দিবলৈ হলে কিছু বুঝাবুঝির প্রয়োজন। তুমি যে এনেকৈ গুছি আহিলা, ইয়ার ফলত আমার স্টেটাস, আমার রেপুটেশন এইবোৰৰ ওপৰত কি প্রভাব পৰিব পাৰে তুমি এবাৰো নাভাবিলা? উফ মা, তোমালোকৰ স্টেটাস আৰু ৰেপুটেশ্যনৰ কথা ঠিকেই ভাবিলা, কিন্তু মোৰ জীৱনটোৰ কথা এবাৰো নাভাবিলা ন? ৰেপুটেশ্যন আৰু স্টেটাসৰ কথা ভাবি গোটেই জীৱনটো অশান্তিত কটাব নোৱাৰি। আৰু তুমি কোৱাৰ ধৰণে হাজবেণ্ড আৰু ৱাইফৰ মাজৰ বুজাবুজি আমাৰ মাজত নাছিলে। তোমালোকৰ মাজত যদি বুজাবুজিয়েই নাছিল, তুমি যদি ইমানেই অশান্তিত আছিলা, কথাটো আমাক এবাৰতো জনাব পাৰিলা হয়। জনাবলৈ মই তোমালোকক ঢুকিওতো পাব লাগিব ন মা, আৰু জনোৱা হ'লেও কি কৰিলাহেঁতেন? আনৰ দৰে তোমালোকেওতো মোকে দোষী সজালাহেঁতেন। আজিলৈকে জীৱনটোত মোক নুসোধাকৈ মই নজনাকৈ তোমালোকে মোৰ বহুত সিদ্ধান্ত লৈছা মা, এবাৰো বাধা দিয়া নাছিল, যি কৈছা তাকে মানি লৈছিলো। কিন্তু আজি মোৰ জীৱনটো মোৰ নিজৰ মতে এটাও সিদ্ধান্ত ল'ব নোৱাৰো। ইমান চিন্তা কৰিব নালাগে, কপালত যিটো আছিল সেইটো হৈ গ'ল। এতিয়া জানো এইবোৰ চিন্তা কৰি থাকিলে কিবা হ'ব। যেতিয়া চিন্তা কৰিব লাগিছিল তেতিয়া চিন্তা নকৰিলা, এবাৰ যদি দুয়ো বহি কথাবোৰ ভালদৰে আলোচনা কৰিলা হয়তো আজি এনেকুৱা নহ'লে হয়। সেইকাৰণে ক জেদবোৰ কমোৱা। তুমি যদি নিজৰ কথাবোৰেৰে তাই বিচৰণে কামবোৰ কৰিলা হয় তাই আজি আঁতৰি যোৱা সিদ্ধান্ত নল'লে হয়। আনৰ কথা মতে চলা মানুহ মই নহয়, সেইটো তুমি ভালকৈ জানো। এইবোৰেইতো তোমাৰ ভুল। তই কি ভাবি এনেকুৱা এটা সিদ্ধান্ত ল'লি? আৰু তই ভাবিছ নেকি যে তই লোৱা প্ৰত্যেকটো সিদ্ধান্তই শুদ্ধ? শুদ্ধ অশুদ্ধৰ কথা চিন্তা কৰি এই সিদ্ধান্ত লোৱা নাই। মই মাত্ৰ তোমালোকক জনাবলৈহে আহিছিলো যে তোমালোকে মোৰ বাবে লোৱা সিদ্ধান্তটো ভুল আছিল। তুমি কথাবোৰ এনেকৈ কিয় কৈছা মাজনী? শুনো, তই উভতি যা। মই ভাবো যে মই কলে এতিয়াও পদ্মনাভে তোক আদৰি ল'ব। সম্পৰ্কবোৰ তুমি ভবাৰ দৰে নহয় তেনেকুৱা যে অপাৰেশ্যন থিয়েটাৰলৈ নি অপাৰেশ্যন কৰি দিলে জোৰা লাগি যাব। কাৰোবাৰ লগত ব্যৱসায়ৰ বাবে তুমি বুজাবুজি কৰিব পাৰা, কিন্তু মই মোৰ জীৱনটোক লৈ বুজাবুজি কৰি থাকিব নোৱাৰো। তই আমাক কেতিয়াও শান্তিত থাকিবলৈ নিদিলি। ভাবিছিলো বিয়াৰ পিছত তই সলনি হবি, তোৰ জীৱনলৈ আমাৰ জীৱনলৈ শান্তি ঘূৰি আহিব। নাই, এতিয়া তই আমাক আকৌ বদনামী কৰিবলৈ ওলাইছ, আমাৰ মান সন্মান সকলোবোৰ শেষ কৰিবলৈ ওলাইছ। তোমালোকৰ মান সন্মান মই শেষ হ'বলৈ নিদিওঁ পাপা, চিন্তা কৰিব নালাগে। মই ইয়াত থাকিবলৈ অহা নাই, মই মাত্ৰ মই লোৱা সিদ্ধান্তটোৰ কথাহে তোমালোকক জনাবলৈ আহিছিলোঁ। আৰু এটা কথা, আজিৰ পৰা মোৰ কথা তোমালোকে চিন্তা কৰিব নালাগে। আজি কোনো ভাত পানী নাখায় নেকি? মোৰ ভোক লাগিছে মা, ভাত দিয়া। তাক আজি ভাত কেইটামান বেছিকৈ দিয়া, ইমান দিন তাৰ হজম হোৱা নাছিল, আজি হ'ব।
আজি কোনো ভাত পানী নাখায় নেকি? মোৰ ভোক লাগিছে মা, ভাত দিয়া। তাক আজি ভাত কেইটামান বেছিকৈ দিয়া, ইমান দিন তাৰ হজম হোৱা নাছিল, আজি হ'ব। বাইদেউ, নাৰেঙ্গী পালোঁ। নাৰেঙ্গী? এটা কাম কৰকচোন, ছয় মাইল বলক। ঠিক আছে বাইদেউ। বাইদেউ, ছয় মাইল পালোহি। এটা কাম কৰকচোন, জি এছ ৰোড বাইদেউ, জি এছ ৰোড পালোহি। পালোহি নেকি? ৰ'ব, এক মিনিট। হেল্ল' অনন্যা, তোৰ লোকেশ্যনটো শ্বেয়াৰ কৰচোন। কুম কুম ভাৱনাৰ কথা চকুতে ৰাখিলা, সকৰুণ বিষাদৰ গাথা মনতে খাসিলা, যুজি বরে ওসিলা, নিগাজি মালিতা, পোহরর সিয়াহি লই এন্ধারে সাকি হই, বেদনাক মুহারি থই জনাদা। তোমাতেই রস রবাহী জোনা।